ওকে সো এতিয়া বাজিল 10:21 তো অলপ আগতে আহি পালোঁ তো ইয়াৰে পৰা কেম্পৰ পৰা মই বাইকখন ওলাই কাৰণে জাষ্ট অকণমান ষ্টাৰ্ট দি থৈ দিছোঁ কাৰণ বহুত দিন বাইকখন চলা নাই সো এতিয়া আৰামছে এইটো ষ্টেচনৰ পৰা ওলাই যাওঁ এতিয়া চিধা নিজৰ ডেষ্টিনেশ্যন মানে VIPত ATM পালে কৰবাৰ পইচা অলপ ওলাই ল'ম কাৰণ ইয়াতে এইটো বহুত ইণ্টাৰেষ্টিং এইটো বেগটো অলপ এনেকৈ পেট্ৰলৰ কথা নাই Oh my god, কি সুকুন কি সাস यार বাইকৰ দৰে জাৰ্নি কত আৰাম নাই মজা কোনে গান লগাইছে ইমান ডাঙৰকে এতিয়া মাত্ৰ মই তেল ভৰোৱা মাথাটো মাৰিব লাগিব মোৰ বাইকৰ বেটেৰী প্ৰব্লেম নাই এটা প্ৰব্লেম মিটাৰত একজেক্টটো নেদেখায় তেল কিমান আছে কিন্তু বাইকখন চলাই বা এনেকৈ কোনো প্ৰব্লেম নাপাব কিন্তু যোনে চলালেও নাই ডাবল উঠিলে অলপ শব্দ পায় কাৰণ চাগে কিবা এটাতো হৈছে তলত বাকী এনেকুৱা চেকিং পাওঁ নাই চাই লওঁ আজি পুলিচৰ চেকিং পালেও কথা নাই আমাৰ গোটেই ডকুমেণ্টছ অ'কে আছে মেকুৰী কাটিব লাগে বোলে এনেকৈ কাটিলে বোলে যিমান প্ৰব্লেম আছে চব ছল্ভ হৈ যায় চ' মই কাটি দিলোঁ নাই মই একচুৱেলি বাইকত তেলটো আছিলে একদম নোহোৱা নহয় কাৰণ মই যিদিনা গৈছিলোঁ যাওঁতে ৰিজাৰ্ভত লাগিছে মালিগাঁও ক্ৰছ কৰি ৰিজাৰ্ভত লাগিছে গতিকে 1.5-2 লিটাৰটো থাকে গতিকে VIPটো মই আৰামছে ওলাব পাৰিম কিন্তু হ'লেও কোনোবা যদি তেল পাওঁ ভৰাই ল'ম বেলেগত নাপাওঁ ক'তো এটাই অপশ্যন আছে এইটো হ'ল ধূলি বোলো মানে মই ৰাস্তাটো একচুৱেলি পাণবজাৰ মেডিকেলৰ সন্মুখেৰে ওলাই আছোঁ মই এতিয়া মানে ফেঞ্চি বজাৰ পাম আল্টিমেটলি ক'ব গ'লে মই 80 ৰোড হৈ নোলালোঁ মানে মই ইফালে সোমাই দিলোঁ মই চিধা ইফালে ওলাই যাব লাগিছিলে বাইক চলোৱা ঠাণ্ডাত আৰু চব পাহৰাৰ দৰে হৈছে আৰু একো নাই আজি এইখন পাণবজাৰ থানা আৰু ডুৱেল হৰ্ণটো মই কালি অন কৰি ল'ব লাগিব ইয়াতে ক'ৰবাত তাৰ খুলি থোৱা আছে এই ৰাতিৰ পৰিৱেশ এনেকুৱা আহে নেকি ফেঞ্চি বজাৰৰ ফেঞ্চি বজাৰ ৰাতি আহি পোৱা নাই এনেকৈ কিন্তু বহুত ভাল লাগিছে এই ৰাতি ফেঞ্চি বজাৰৰ মানুহ দুনুহ একো নাই এইফালে ভিতৰে ওলাই যাম ডাইৰেক্ট এই ঘৰৰুমো খোলাম পুৰা নিৰল নিস্তব্ধ চা ফেঞ্চি বজাৰ দিনত ইমান হাই হুল্লা মোটামুটি 8টা মানলৈ থাকে তাৰপৰা এতিয়া চাওঁ পুৰা নিৰল নিস্তব্ধ হৈ গৈছে ফেঞ্চি বজাৰ এয়া হ'ল 15 আগষ্টৰ আগে আজি মানে কি 12 আগষ্টৰ কথা তো ফেঞ্চি বজাৰ হ'ল এনেকুৱা এই মাছখোৱা পালোঁ এতিয়া মই লাহেকৈ তো মাছখোৱাটো কিন্তু বঢ়িয়া নিৰল নিস্তব্ধ বেছি দোকান চোকান খোলা নাই এখন দোকান খোলা আছে কিবা খাব ইচ্ছা কৰিলে খাব পাৰি ইয়াতে ঠাণ্ডা কিবা খাব মন আছিলে ঠাণ্ডা আগতে বেলেগত খাম আগতে মানে কি মই ATMত যাওঁ পইচাটো ওলোৱা মাথা মাৰোঁ আগতে মই বাকী পিছৰ টেনশ্যন পিছত ল'ম এইখিনি খোলা আছে কিন্তু অলপ মাছখোৱা এই জেলখানাৰ সন্মুখৰ আগৰ জেলখানা এইখন আছিল এই জেল যদি এদিনাখনো আহে ন এনেকৈ বাইক লৈ কাৰণে ইয়াৰ কানা লাগি যাব এই গুগল মেপ চাব লগা হ'ব কালি ফ্লেগ হোষ্টিঙৰ কিবা কাৰ্যক্ৰম হ'ব কোনোবা আহিব চাগে ভাল লেভেলৰ মিনিষ্টাৰ কোনোবা আহিব তাৰ কাৰণে পূৰা ডেক'ৰেট কৰিছে লাহে বাবা এভেঞ্জাৰ ই মানে নিজকে এভেঞ্জাৰৰ মেম্বাৰ বুলি ভাবিছে নেকি যেনেকৈ উৰাই দিছে 11টাত গৈ পাম 11টাত গৈ পাই কেইটাত শুম 11টাত গৈ পাম 11:30টাত গা চা ধুম মানে 11:30টাত আল্টিমেটলি গা চা ধোৱা হ'ব তাৰপৰা 12টা বাজিব ভাত খাওঁতে মানে শুওঁতে 1টা বাজিব মোটামুটি এতিয়া কেইটা বাজিছিল 10:10 বাজিল ন তো 11টাতো বাজিব গৈ পাওঁতে অৰিহাণ্ট মাই গড কি ধুনীয়া বাইকখন চলাই ইমান স্মুথ লাগি আছে পিক আপ বহুত ধুনীয়া পাই আছোঁ মই ভাল লাগিছে মানে কিবা এটা ডাম্পাৰ মানে এই মচলা দিয়া সেইটো আৰু এই কি ৰাস্তা দিব নাই খুলি ৰাস্তা বনাই আছে চাগে
তাৰ কাৰণে নাই বনোৱাটো কিবাটো কৰি আছিলে ই নহ'লেতো এনে ৰাস্তা ক্ল'জ নকৰে চ' ইয়াতে চাওক এইটো ৰাস্তাটো এতিয়া দিনত কি বিজি থাকে এইটো কিমান জাম এতিয়া ৰাতি কি ধুনীয়া ঠাণ্ডা হৈ আছে ঠাণ্ডা মানে কি আৰু আল্টিমেটলি ক'ব গ'লে পুৰা ক্লিয়াৰ হৈ আছে ৰাস্তাটো আৰু মানে ৰাস্তাটো নেৰো হয় কিন্তু বহুত সৰু কাৰণ মাজতে এইবিলাক পিলাৰবিলাক বহাই কেনে বেৰা দিছে ন য'ত য'ত পিলাৰ ক্লিয়াৰ হৈছে সেইবিলাকত মানে পুৰা ৰাস্তাটো ডাঙৰ ডাঙৰ বহল হৈছে আৰু এইখিনি জাম নালাগে মাত্ৰ এইবিলাকত জাম লাগিব কাৰণ আকৌ পিলাৰটোৰ কিবা কাম কৰি আছে ইয়াতে কিন্তু বহুত দীঘল হ'ব বে এইখন অভাৰ ব্ৰিজ ফ্লাইঅভাৰ বহুত ডাঙৰ হ'ব বহুত ডাঙৰ স্বাগত ইয়াতে মই থাকি গৈছোঁ দেই আই চি ইউত 3 দিন 3 days আই চি ইউত থাকি গৈছোঁ ইয়াতে মাহঁতে যে কিমান টেনশ্যন খালে সেইটো টাইমত মা মোৰ ৱাইফে মানে বিয়া হোৱা নাছিল তেতিয়া গাৰ্লফ্ৰেণ্ড আছিল কিন্তু বহুত টেনশ্যন খালে বহুত টেনশ্যন দিলোঁ সিহঁতক কিন্তু সেইটো যে কিয়ৰ হৈ গ'ল বহুত ডাঙৰ কথা আৰু আগতে এইবিলাক ৰিক্সাত কিমান ফূৰ্তি কৰি আগতে তামোলপুৰৰ পৰা নাগৰিজুলি কেতিয়াবা মাহঁতে ৰিক্সাত গৈছিল কেতিয়াবা আৰু ৰিক্সাত এয়া ভাবিলে আচৰিত লাগে মানুহজনেও কেনেকৈ নিছিল কেনেকৈ সাহসী মানে এনে নিজে চাইকেল চলাইতো আমি বহুত অহা যোৱা কৰিছোঁ কিন্তু ৰিক্সাত আমি কেতিয়াও চেষ্টা কৰিব নোৱাৰিম মানে বা দুটা মানুহ টানি লৈ যাব লাগিব কেতিয়াবাতো তিনিটাই হয় বাচ্চা লগ লাগি কাৰণে মালিগাঁও এইটো মেইন মালিগাঁও ইফালেও বনাইছে মালিগাঁও পাণ্ডুজোৱা ৰাস্তাটোতো বনাইছে ব্ৰিজ চাৰিওফালে ব্ৰিজ মানে তলত নাহিবই নালাগে ওপৰৰ পৰা জাষ্ট গৈ থাকিলেই হ'ল গুৱাহাটীখন কিন্তু সঁচাকৈ নক্সা চেঞ্জ কৰি দিলে দেই যাৰ গুৱাহাটীত আগৰ মাটি আছে সেইটো বাপৰে বাপ বনি গ'ল মানে কিন্তু মানুহ কেতিয়াও ছেটিছফাইড নহয় বা মানুহ কেতিয়াও হেপ্পী হ'ব নোৱাৰে এনেকৈ মোৰ 2খন বাইক তাতে মই হেপ্পী নহয় মই এনফিল্ড লোৱা মন তাৰপৰা কাৰ আছে কাৰখনটো বাৰু ইমান চলোৱা নাযায় মই ইমান বহুত বেছি ভাল নাপাওঁ মানে ফেমিলি থাকিলে ভালকৈ চলাওঁ অকলেতো চলোৱা নাযায় তেনেকৈ তাৰপাছত ঘৰ মোৰ মেইন টাউনৰ ওচৰতে হয় মানে বহুত গাঁও নহয় ঠিক আছে তো তাৰ পাছতো আৰু যে কি হ'ব মানে আৰু নক'ব আৰু দেই আদাবাৰী তিনিআলি এইটো পাৰ হ'লে পাম আদাবাৰী আৰু আদাবাৰীত তেলেও ঝাণ্ডা বনাই দিছে চা এইটো কালাৰটো একদম সেই নহ'ল গেৰুৱা নহ'ল বাট ষ্টিল ঠিক আছে হ'ব আৰু চলিব একো নোহোৱাতকৈতো ভালেই কৰিছে ৰাস্তাটো ধুনীয়া হৈছে কিন্তু দেই মানিব লাগিব মা আছে ভণ্টিৰ ঘৰত তো পেহা আছে দেউতাৰ লগত আজি আৰু কালি মই যাম মৰ্ণিঙতে যাম বাৰু বাইকখন দেখাম এজনে চাব খুজিছে দেখাই ল'ম কিন্তু প্ৰাইচ ফাইনেলাইজ নকৰোঁ মানে বেচিবতো একদমেই মন নাই তো ইয়াতে মই তেলটো ভৰাই লওঁ চ' এতিয়া যাওঁ আজি এয়াৰ চেক কৰিব নালাগে এয়াৰ অ'কে আছে মই চলাওঁতে গম পাই আছে ন ইয়াতে নৰ্মেলি ফ্ৰী এয়াৰ পাই যায় নিজে ছেট কৰি জাষ্ট বাটনটো প্ৰেছ কৰিলে এয়াৰ আৰু সেই হিচাপত লৈ যায় বেছি হ'লেও ওলাই দিয়ে কম হ'লেও লৈ লয় এইটো বঢ়িয়া ট্ৰেন্সৰ বহুত ডাঙৰ অফিচ বনাইছে দেই এইটো ইয়াতে পকৰা বনাই আছে এতিয়া আৰু কোনো টেনশ্যন নাই তেল ভৰাই ল'লোঁ লাইটটো জ্বলাই ল'লোঁ মই ইয়াতে এদিন এয়াৰ ভৰাইছিলোঁ ইয়াতো এয়াৰ ফ্ৰী এয়াৰ পায় ফ্ৰী এয়াৰ একচুৱেলি চব জেগাত দিয়ে প্ৰায় কিন্তু মই টিউব লগোৱাৰ পৰা মানে বহুত আৰাম হৈছে আৰু টিউবলেছত কি হয় আপুনি যদি বহুত দিন বাইকখন বহাই থৈ দিয়ে ন অট'মেটিক পাম্পটো কমি যায় থাকে মানে আল্টিমেটলি মাহত এবাৰ দুবাৰ ভৰাব লগা দুবাৰ নালাগে এবাৰটো ভৰাব লগা হৈয়ে যায় কিন্তু যেতিয়াৰ পৰা মই টিউব লগাইছোঁ ন মানে 3 মাহত এবাৰ চেক কৰিলেও কথা নাই মানে পানী হাৱাটো ওলাই নাযায় গ'লোঁ এতিয়া এইটো মেইন এয়াৰপৰ্ট আগত আৰু মই ঘূৰিম এইফালে 2 নম্বৰ ঘৰটো ইহঁতৰ ঘৰটো নেদেখা খালোঁ দেই KFC চিকেন খালোঁ মাংস দি ভাত বনাইছে এইটো খালোঁ এতিয়া চেলিব্ৰেশ্যন কৰি এইটো খাম Coca-Cola